ৱেলকাম বেক টু মাই চেনেল। আপোনালোক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল। মই এতিয়া যাব ওলাইছোঁ ৰঙিয়া। তাৰমানে আমাৰ মামাৰ ছোৱালীজনী আহিছে, তাই বজাৰ কৰিব। তো আমি এতিয়া ৰঙিয়া যাওঁ, আপোনালোকক দেখাই থাকিম। তো ভিডিঅ'টো চাই থাকিব দোকানটো। এতিয়া ৰখি আছোঁ আৰু এজনী আহিব, তাইলৈ ৰখি আছোঁ। দিলোঁ, এতিয়া যাব ঘৰলৈ। তাৰপিছত